নমস্কার ইনিউজ এনিলৈ স্বাগতম জনায় ষ্টুডিঅ'ত মই পূজাশ্রী আৰু দিবলৈ লৈছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ নিৰ্বাচনৰ পূৰ্বে ৰাজ্যত এতিয়া নগদ ধনৰ উজান আৰু এবাৰ লক্ষীমপুৰত জব্দ হৈছে পিষ্টলসহ নগদ ধন আমি জনায় আছো ইনিউজ এনিৰ দৰ্শকসকলক এই খবৰটো লক্ষীমপুৰত জব্দ হৈছে পিষ্টলসহ নগদ 1,00,000 টকা আৰু নেকনিজি নামৰ এজন অৰুণাচলী ব্যক্তিৰ পৰা উদ্ধাৰ হৈছে পিষ্টল আৰু অন্য এগৰাকী অৰুণাচলী ব্যক্তিৰ স্কুটিৰ পৰা উদ্ধাৰ হৈছে নগদ 1,00,000 টকা আৰু লক্ষীমপুৰ জিলাৰ বান্দৰদেৱা আৰক্ষীৰ তালাচীত জব্দ হৈছে পিষ্টলসহ নগদ ধন আমি জনায় আছো ইনিউজ এনিৰ দৰ্শকসকলক এই খবৰটো লক্ষীমপুৰ জিলাৰ বান্দৰদেৱা আৰক্ষীৰ নিয়মীয়া তালাচীত জব্দ হৈছে এটা পিষ্টল আৰু নগদ 1,00,000 টকাৰ ধন আৰু নেকনিজি নামৰ এজন অৰুণাচলী ব্যক্তিৰ পৰা উদ্ধাৰ হৈছে এই পিষ্টলটো আৰু অন্য এগৰাকী অৰুণাচলী ব্যক্তিৰ স্কুটিৰ পৰা উদ্ধাৰ হৈছে নগদ 1,00,000 টকা আৰু জানিব পৰা গৈছে অৰুণাচল চৰকাৰৰ এগৰাকী শিক্ষা বিষয়া হৈছে নেকনিজি নামৰ ব্যক্তিজন নেকনিজি নামৰ ব্যক্তিজন অৰুণাচল চৰকাৰৰ এগৰাকী শিক্ষা বিষয়া বুলি জানিব পৰা গৈছে আৰু আৰক্ষীৰ আগত ব্যক্ত কৰা মতে পিষ্টলটোৰ লাইচেন্স আছে যদিও আৰক্ষীক প্ৰদৰ্শন কৰিব নোৱাৰাৰ বাবে পিষ্টলটো জব্দ কৰা হৈছে বান্দৰদেৱা আৰক্ষীয়ে 13 গুলিসহ ইতিমধ্যে পিষ্টলটো জব্দ কৰিবলৈ সক্ষম হৈছে আৰু আনগৰাকী অৰুণাচলীৰ পৰা উদ্ধাৰ কৰিছে নগদ 1,00,000 টকা আমি জনাই আছো ইনিউজ এনিৰ দৰ্শকসকলক এই ডাঙৰ খবৰটো লক্ষীমপুৰত জব্দ হৈছে পিষ্টলসহ নগদ 1,00,000 টকা আৰু নেকনিজি নামৰ এজন অৰুণাচলী ব্যক্তিৰ পৰা উদ্ধাৰ হৈছে পিষ্টল আৰু অন্য এগৰাকী অৰুণাচলী ব্যক্তিৰ স্কুটিৰ পৰা উদ্ধাৰ হৈছে নগদ 1,00,000 টকা আৰু লক্ষীমপুৰ জিলাৰ বান্দৰদেৱা আৰক্ষীৰ তালাচীত জব্দ হৈছে পিষ্টলসহ নগদ ধন আমি জনাই আছো ইনিউজ এনিৰ দৰ্শকসকলক এই খবৰটো আৰু এই মুহূৰ্তত আমাৰ হাতত আৰক্ষী বিষয়াৰ ভাষ্য আছে আৰু এই ভাষ্য আপোনালোকলৈ আগবঢ়াইছো হয় ৰাতিপুৱা আমি 1,00,000 টকা পাইছো আৰু এজন মানুহৰ পৰা আৰু বৰ্তমান এখন গাড়ীত এটা আৰ্মছ পাইছো তেখেতৰ চৰকাৰী কৰ্মচাৰী তেখেতৰ লাইচেন্স আছে বুলি আমাৰ আগত কৈছে কিন্তু লাইচেন্সখন বৰ্তমান তেখেতে দেখাব পৰা নাই তেখেতে অৰুণাচলৰ তেখেতে লাইচেন্সটো আনিবলৈ পঠাইছে লাইচেন্সটো আহি পাব আহি পোৱাৰ পিছত আমি বাকী ব্যৱস্থা কৰিম ৰিভলভাৰ নহয় পিষ্টল এতিয়া জব্দ কৰা হৈছে আজি 1:45 বজাত হয় ৰাতিপুৱা আমি 1,00,000 টকা পাইছো আৰু এজন মানুহৰ পৰা আৰু বৰ্তমান এখন গাড়ীত এটা আৰ্মছ পাইছো তেখেতৰ চৰকাৰী কৰ্মচাৰী তেখেতৰ লাইচেন্স আছে বুলি আমাৰ আগত কৈছে কিন্তু লাইচেন্সখন বৰ্তমান তেখেতে দেখাব পৰা নাই তেখেতে অৰুণাচলৰ তেখেতে লাইচেন্সটো আনিবলৈ পঠাইছে লাইচেন্সটো আহি পাব আহি পোৱাৰ পিছত আমি বাকী ব্যৱস্থা কৰিম ৰিভলভাৰ নহয় পিষ্টল এতিয়া জব্দ কৰা হৈছে আজি 1:45 বজাত হয় ৰাতিপুৱা আমি 1,00,000